নামঘৰ যাবলৈ ৰেডি আৰু এইফালে জনু ৰেডি যাবহে লাগে আৰু ন এতিয়া সকলোকে ভগৱান শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ শুভেচ্ছা জনালো লগতে আজিৰ ভিডিঅটো আৰম্ভও কৰিলো চাই আছিলো এখন সাউথ ইণ্ডিয়ান মুভি আধা চালো আধাটো পাছত চাম সময় নাই এতিয়া আৰু ইয়াৰ কস্তুৰীজনী ইয়াতে পুৰা বাগৰি আছে এই কিনো কানিছানো আৰু গৰমৰ কথাটো নকওঁ বাৰু পুৰা একদম টিপটপ গৰম হৈ আছে এই ৰুমটোত এই যিখন আপোনালোকে চিলিং ফেন দেখিছে ভাবিছোঁ এই ৰুমটোতো এখন চিলিং ফেন লগাই দিওঁ এই বিছনা দুখনৰ মাজত এই দুখন বিছনাৰ ওপৰতে লগাই দিওঁ বুলি ভাবিছোঁ তেতিয়া ইয়াত হোৱা মানুহেও আৰু ইয়াত হোৱা মানুহেও একেলগতে ফেন পাব মানে এক গুলিত দুই চিকাৰ হ'ব তেতিয়া টেবুল ফেন দুখন দুখন নহ'লেও হ'ব আৰু আৰু মানে কথাটো কি হ'ল এই যিখন টেবুল ফেন আপোনালোকে দেখা পাইছে নহয় এইখন মানে অলপ মানে কি বুলি কয় বেয়া হৈ গৈছে স্পীডটো কমি কমি যায় আৰু ঘপককৈ কেতিয়াবা নচলাও হৈ থাকে তেনেকুৱা মানে ভাবিছোঁ এখন চিলিং ফেনে লগাই দিওঁ তেতিয়া মানে অলপ ভালো হয় আৰু ইমান আৰু ষ্টেণ্ড ফেনবোৰ মানে বহুত মানে লৈ ফুৰিব লগা হয়তো সেইটো কাৰণে এতিয়া মই যাম ইলেক্ট্ৰনিক দোকান এখনলৈ চিলিং ফেন এখন কিনি আনিম মিছা কথানো কি ক'ম কাৰেণ্টৰ কাম একো এডালে নাজানো মই ইয়াৰ পৰা মোনা এখন লৈ যাওঁ কাৰণ ফেনখন ভৰাই আনিব লাগিবতো গৰমৰ দিনটো আচলতে যাবলৈ হ'লে আৰু নহয় জানো আৰু এমাহমানহে আছে ছেপ্টেম্বৰ মাহটো যোৱাৰ পাছত গৰম বাই বাই আৰু আৰু এতিয়া মই লৈ যাম এইখন গ্লেমাৰ বাইক নিউ মডেলৰ হয় 2023 বহুতখিনি আপডেট আহিলে কিন্তু দেখাত একেবাৰে আগৰ অল্ড মডেলৰ গ্লেমাৰখনৰ নিচিনাই একদম ছেম টু ছেম কিন্তু বহুত কিছুমান ফেচিলিটি দিছে আৰু দেই তেতিয়া মুখত কথা নকোটাই হৈ গৈছে ইয়াত মানে মোবাইল চাৰ্জ লগাব পৰা ছিষ্টেমো দিছে আৰু মিটাৰটো ডিজিটেল হ'ল বহুত কিছুমান আপডেট আহিছে বাৰু ভাল লাগিছে মোৰ বাইক বুলি নেভাবিব আকৌ আপোনালোকে এখন লগৰ এজনৰ হয় মই লৈহে আনিছিলোঁ চলাবলৈ দোকানটো আহি পালোহি আৰু লোৱাও হৈ গ'ল বাৰু বস্তুটো যোৱাবাৰ মানে যিখন ফেন আমাৰ ঘৰত আছে এইখনেই লৈছিলোঁ আৰু এতিয়াও ছেম ছেম এইটো কি কোম্পানী হয় ৰিঅ' ন হেভেলছ বঢ়িয়া কয় বাইকতে এনেকৈ ৰছীডাল লগাই বান্ধি ল'লোঁ বহুত ৰদ খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ বাইকখন থৈ আহিলোঁ দলঙৰ সিপাৰে দলংখন বনাই আছে যে ফেনখন লগাবলৈ মাতিছিলোঁ কাৰেণ্টৰ কাম কৰা মানুহ আহি আছোঁ বুলি কৈছে বাৰু এটা কথা ভাবি আছোঁ মই আমাৰ মানে এই বাউণ্ডাৰীটোত এতিয়া কি হৈছে গোটেই মানে বন বন জংঘল জংঘল হৈ গৈছে এইবিলাক চাওকচোন কিনাৰে কিনাৰে একদম বন উঠি গৈছে এইবোৰ বন মানে কোৰৰ পৰা কাটিলেও সেই দুদিনতে ওলাই যাব সেইকাৰণে মই কথা এটা ভাবি আছোঁ স্প্ৰে কৰি দিওঁ নেকি বন মৰা দৰৱ এবিধ পায় মই সেইটো আগতে বহুত ব্যৱহাৰ কৰিছোঁ বাৰু ভাল এবাৰ মাৰি দিয়াৰ লগে লগে একেবাৰে শিপা চিপা গোটেই গেলি যায় বেয়া হৈ যায় তাৰপিছত আৰু ওলাবলৈ বহুত টাইম লাগে এতিয়া যদি মই এবাৰ মাৰি দিওঁ নহয় একেবাৰে খৰালি ছিজনটোৰ কাৰণে নেমাৰিলেও হৈ যাব আজিকালি কস্তুৰী বেবীয়ে ৰুটি বেলিব জনা হ'ল দেই বা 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 চাওঁ ইমান ধুনীয়াকৈ গোল কৰিছা মায়ে কৰি দিছে নেকি মই তুমি কৰিছা হয় নেকি চাওঁ আৰু কৰাচোন পাৰিছে দেই ৰুটি বনাই খোৱাবলৈ পৰা হ'বই দেখোন আৰু এজনী যোৱাকালি চব্জি জ্বলালি আৰু আজি ৰুটি জ্বলাইছ কি হ'ল মোৰ হৃদয়খন তেনেকৈ জ্বলাই নিদিলে হ'ল আৰু দেই আপোনালোকে বিশ্বাস নকৰিব পাৰে মই কিবা মানে দুই নম্বৰী কৰিছোঁ বুলি ভাবিব পাৰে কিন্তু সত্য কথা ক'বলৈ গ'লে অথনি মই ভিডিঅ'ত যিখন দেখুৱাইছিলোঁ সেইখন ৰুটি হৈছে এখন এখন চাওক অকণমান তাই কৰ্ণীটোৰ দৰে অলপ দীঘলীয়া কৰি পেলালে আহত পাতৰ দৰে কিন্তু এইখন চাওকচোন কিমান গোল বনাইছে চাওক এইখন চাওক কিমান ধুনীয়া গোল বনাইছে মই চাগে ইমান গোলকৈ বনাব নাজানো বেলিটো দেখোন পৰিয়ে থাকিলে বেলিটো নাইকিয়া হৈ থাকিলে আজি মাৰিম জানো তাকে ভাবি আছোঁ চলি আছে এয়া আমাৰ ফেন লগোৱা কাম বঢ়িয়াকৈ আৰু বাঁহ চাহ পূৰা লগাই দিয়া হৈছে এই ছাইডে এই ইয়াৰ ওপৰত মাজতে লগাই দিয়া হ'ব আৰু মেইন পইণ্টতে এতিয়া অকণমান চাহকে খাওঁ পকা মিঠাইৰ সৈতে এয়া চাওক ঘৰতে বনোৱা হয় কি বঢ়িয়া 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 চাহ এটা খালোঁ আৰু এতিয়া সন্ধিয়া ছটা বাজিছে ছটা বাজিছে আৰু প্ৰায় আঠটামান বজাত আজি আমি যাম নামঘৰলৈ যিহেতু জন্মাষ্টমী হয় হয় নহয় বাৰু হয় হয় এতিয়া মানে ঘৰৰ চাকি বাতি ধুনীয়াকৈ জ্বলাই লওঁ তাৰপাছত ধুনীয়াকৈ ওলাই যাম আৰু লগতে কস্তুলিও যাব হয় নাই তোমাক থৈ যাম নেকি বাৰু এইবোৰ ইমান যে লেতেৰা কৰি দিলে কস্তুৰীয়ে পাউডাৰ লগাই লগাই আৰু আমি এয়া নামঘৰ যাবলৈ ৰেডি এয়া কস্তুৰীও ৰেডি ৰেডি নে ৰেডি ঐ এয়া এই ইয়াত কেমেৰাত চোৱা এবাৰ তাইও ৰেডি পুৰা
আৰু এইফালে জুনু ৰেডি যাবহে লাগে আৰু ন এতিয়া বেছি দূৰ নহয় আমাৰ ঘৰৰ পৰা নামঘৰলৈ প্ৰায় 2 কিলোমিটাৰ মান হ'ব আন্ধাৰ আন্ধাৰ ৰাতি আমি গৈ আছো লাইট জ্বলাই কস্তুৰিয়ে কৈ আছে মেলাত যাম নামঘৰ নোযোৱা তুমি নামঘৰলৈ নোযোৱা কিয় ভয় খাম মাৰিব কোনে মাৰিব তোমাক কোনে মাৰিব নাপায় নহয় তেনেকে আমি নমু নমু কৰিলোঁ আকৌ তাই বোলে ইউ ইউ যায় ইউ ইউ মানে মেলাত যে কিছুমান চুচৰা বস্তু ওলায় সৰু ল'ৰা ছোৱালীলৈ খেলিবলৈ জঁপিয়াবলৈ সেইবোৰ মানে তাই ইউ ইউ বুলি কয় অৱশেষত আমি আহি পালোঁ নামঘৰ এয়া চাওক আহি বহিছিলোঁহে এয়া ধুনীয়া ধুনীয়া লাল চাহো দিলে আৰু নাম লৈ থকা হৈছে এই আকাশতে তুলন তাৰপৰা আমাৰ ইয়াত একাশত নৱজ্যোতি পাছফালে ঘূৰিছো এবাৰ এতিয়া হৈছে আমাৰ খিচিৰি খোৱাৰ সময় বহি লৈছো ৱাও খাবলৈ মজা হ'ব দেই যি দেখা পাইছো কস্তুৰি ওলে নেকি কস্তুৰি ওলে এই ইয়াক কস্তুৰি শুই আছে চাওক এই এয়া আমাৰ আমাৰ মা প্ৰসাদ আহি গৈছে আৰু খাবহে লাগে ন এইবেলা আমাৰ মালৱ কলিতা যোৱাকালি প্ৰায় যোৱাকালি বুলি ক'লে ভুল হ'ব আজি ৰাতিপুৱা 3:30 বজাত ঘৰ আহি পাইছোঁহি মুঠতে ঘৰ আহি পাওঁতে পোহৰে হৈ গ'ল আৰু শুলোঁ শুই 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 11:00 বজাত শুই উঠিছোঁ আৰু শুই উঠিয়ে গা পা ধুলোঁ তাৰপিছত এতিয়া ভিডিঅ'টো ইমানখিনিতে শেষ কৰিছোঁ কেনেকুৱা পালে জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যদি ছাবস্ক্ৰাইব কৰা নাই